নমস্কাৰ শিক্ষাগুৰুসকল। আমি ইতিমধ্যে গম পাইছোঁ যে যোৱা 16 তাৰিখৰ পৰা 16 ফেব্ৰুৱাৰীৰ পৰা মিউচুৱেল ট্ৰান্সফাৰ যিটো পৰ্টেল, এই পৰ্টেলটো খুলি দিয়া হৈছে আৰু আগ্ৰহী কেণ্ডিডেটসকলে, শিক্ষকসকলে ইয়াত এপ্লাই কৰিবলৈ সুবিধা কৰি দিয়া হৈছে। আৰু এই সুবিধা 17 মাৰ্চলৈকে থাকিব। অনলাইন এপ্লাই কৰিব পাৰিব, অৰ্থাৎ 16 ফেব্ৰুৱাৰীৰ পৰা 17 মাৰ্চলৈকে সুবিধা দিয়া হৈছে। এতিয়া আমি সকলোৱে হয়তো এটা দোমোজাত আছোঁ যে কেনেকৈ এপ্লাই কৰিব লাগিব বা কি ধৰণৰ ইয়াৰ প্ৰচেছবিলাক, এই সকলোবিলাক জানিবৰ কাৰণে গাইডলাইন কিছুমান ওলাইছে আৰু এই বিষয়ে আজি আমি আলোচনা কৰিবলৈ গৈ আছোঁ। আপোনালোকে ভিডিঅ'টো চাওক। যদি আপোনালোকে চাই উপকৃত হোৱা যেন অনুভৱ কৰে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে আহক আমি আলোচনা কৰোঁ। ইতিমধ্যে আমি গম পাইছোঁ যে এই পৰ্টেলটোত যিসকল শিক্ষকে ইতিমধ্যে ৰেজিষ্টাৰ্ড হৈ আছে, অৰ্থাৎ ৰেজিষ্ট্ৰেশ্যন কৰিছে, তেওঁলোকেহে ইয়াৰ দ্বাৰা উপকৃত হ'ব পাৰিব অথবা তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু তাৰ কাৰণে কিছুমান গাইডলাইন আছে আৰু এই গাইডলাইনসমূহ আমি আলোচনা কৰিবলৈ গৈ আছোঁ। তাৰ বাবে এটা চৰকাৰৰ ফালৰ পৰা নটিফিকেশ্যন ওলাইছে। এই নটিফিকেশ্যনটোৰ মতে তাত লিখিছে ইউজাৰ মেনুৱেল ফৰ মিউচুৱেল ট্ৰান্সফাৰ। ইয়াত সকলোবিলাক কথা তন্নকৈ দিয়া হৈছে। আমি এই কথাখিনি ভালকৈ আলোচনা কৰিলে সকলোবিলাক বুজিবত সহায় হ'ব। ইয়াতে প্ৰথম আমি যেতিয়া এইখিনি গোটেইখিনি আমি সকলোৱে ভালদৰে পঢ়িব লাগিব। আৰু প্ৰথমতে দিয়া আছে মিউচুৱেল ট্ৰান্সফাৰটো কি, তো আমি সকলোৱে জানো। তাৰপিছত মিউচুৱেল ট্ৰান্সফাৰ কেনেকৈ কৰিব লাগিব সেই বিষয়ে আছে। মোড অফ ট্ৰান্সফাৰটো আছে। তাৰপিছত ৰুলছবিলাক আছে। ৰুলছবিলাক আমি চাবলৈ গ'লে মানে দেখা পাওঁ যে ইয়াত কিছুমান তথ্য দিয়া আছে আৰু সেই তথ্যসমূহৰ মতে আমি আগবাঢ়ি যাব লাগিব। প্ৰথমতে কৈছে যে আমি এই প্ৰক্ৰিয়াটো আৰম্ভ কৰিবৰ কাৰণে প্ৰথমতে আমি আমাৰ যিটো আগতে পাইছিলোঁ পাছৱৰ্ড আৰু ID, ৰেজিষ্টাৰ্ড যিটো ID আৰু পাছৱৰ্ড, সেই পাছৱৰ্ডটো দি পিনে আমি hrmsassam.in এই ৱেবছাইটত গৈ পিনে লগ ইন কৰিব লাগিব। লগ ইন কৰাৰ পিছত আমাৰ যিটো প্ৰফাইল, সেই প্ৰফাইলটো দেখাব। যিসকলৰ ইতিমধ্যে প্ৰফাইলটো 100% কমপ্লিট হৈছে আৰু প্ৰফাইলটো এপ্ৰুভ বুলি দেখাইছে, তেওঁলোকেহে এই মিউচুৱেল ট্ৰান্সফাৰৰ বাবে আবেদন কৰিব পাৰিব। তাৰ কাৰণে আমি প্ৰথমতে গৈ পিনে যেতিয়া পাছৱৰ্ড আৰু ID দি পিনে লগ ইন কৰিম, তেতিয়া এনেকুৱা এটা পেজ ওলাব। আৰু আমি ইতিমধ্যে এই পেজটো সকলোৰে হয়তো চিনাকিয়ে। তাতে এটা কথা মন কৰিব লাগিব যে এই পেজটোত থকা মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট বুলি যিটো অপশ্যন আছে, বাওঁহাতে চুকলৈ আপোনালোকে দেখিব। তাতে মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট বুলি অপশ্যনটোত ক্লিক কৰিলে অন্য 3টা অপশ্যন ওলাব: ক্ৰিয়েট নিউ, ৰিকুৱেষ্টেড বাই আদাৰ্ছ আৰু ৰিকুৱেষ্টেড বাই মি। এতিয়া আমি প্ৰথমতে ক্ৰিয়েট নিউ অপশ্যনটোত ক্লিক কৰিব লাগিব। ক্ৰিয়েট নিউ অপশ্যনটোত যেতিয়া আমি ক্লিক কৰোঁ, তেতিয়া এনেকুৱা এটা নতুন পেজ ওলাব। আৰু এই পেজটোত যিজন শিক্ষকৰ প্ৰফাইল হয় তেওঁৰ সকলোবিলাক এমপ্লয়ী কোড হওক, আধাৰ নাম্বাৰ, পান নাম্বাৰ, টিচাৰ নেম, ইউডেছ কোড, স্কুল টাইপ, স্কুল নেম, এই সকলোবিলাক ওলাব। আৰু তাৰ ঠিক তলতে থকা যিটো ডিছক্লেইমাৰ বক্স, সেই ডিছক্লেইমাৰ বক্সটোত আমি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে প্ৰচিড বুলি অপশ্যন এটা আহিব আৰু সেই প্ৰচিড অপশ্যনটোত আমি চিলেক্ট কৰিব লাগিব। প্ৰচিড অপশ্যনটো চিলেক্ট কৰাৰ পাছত নতুন এটা পেজ ওলাব। এই পেজটোত আপোনালোকে এনেদৰে দেখাব। ইয়াতে আপোনালোকে দেখা পাইছে যে এমপ্লয়ী কোড, আধাৰ নাম্বাৰ, পান নাম্বাৰ, টিচাৰ নেম, ইউডেছ কোড, স্কুল টাইপ সকলোবিলাক আহিব। আৰু তাৰ তললৈ আদাৰ দুটা পইণ্ট আহিব। এটা হৈছে আদাৰ এপ্লিকেণ্ট ছিকিং মিউচুৱেল ট্ৰান্সফাৰ আৰু চুজ ইয়ৰ ডিজায়াৰ্ড প্লেচ। এতিয়া প্ৰথমতে আমি
চুজ ইয়'ৰ ডিজায়াৰ্ড প্লেচ এই অপশ্যনটোত ক্লিক কৰিব লাগিব আৰু ক্লিক কৰি পিনে সেই প্ৰচেছটো মতে যাব লাগিব। কিন্তু তাৰ আগতে যদি কোনোবাই অলৰেডি মিউচুৱেলৰ পাৰ্টনাৰ পাইছে তেনেহ'লে আৰু সেইগৰাকীয়ে যদি ইতিমধ্যে এপ্লাই কৰিছে তেনেহ'লে তেওঁৰ নামটো আমি নাম্বাৰ, এমপ্লয়ী আইডি, আধাৰ নাম্বাৰ, পান কাৰ্ডৰ নাম্বাৰ যিকোনো সংখ্যা আমি ইয়াত এই খালী জেগাটোত ভৰালে মানে তেওঁৰ সৈতে মিউচুৱেল কৰিব পাৰিম। আৰু তাৰ পাছত প্ৰচিড অপশ্যনটোত আমি টিপিব লাগিব। আৰু যদিহে তেনেকুৱা আমি পাৰ্টনাৰ নাপাওঁ তেনেহ'লে আমি আনটো অপশ্যনত ক্লিক কৰিব লাগিব, যিটো হৈছে চুজ ইয়'ৰ ডিজায়াৰ্ড প্লেচ। চুজ ইয়'ৰ ডিজায়াৰ্ড প্লেচ মানে আমি ক'লৈ ট্ৰান্সফাৰ বিচাৰিছোঁ। এই ক্ষেত্ৰত আমি যিকেইখন ডিষ্ট্ৰিক্টলৈ, কেতিয়াবা এনেকুৱা হয় যে এখন ডিষ্ট্ৰিক্টত নহ'লে আন এখনত হ'লেও হ'ব, তেনেকুৱা হয়। গতিকেলৈ 3টা ডিষ্ট্ৰিক্ট বা লোকেশ্যনত আমি চিলেক্ট কৰিব পাৰোঁ। চুজ লোকেশ্যন 1, চুজ লোকেশ্যন 2, চুজ লোকেশ্যন 3। তো ইয়াত গোটেইকেইটাত আমি ডিষ্ট্ৰিক্ট চিলেকশ্যন কৰিব পাৰোঁ বা যিকোনো এটাত চিলেক্ট কৰিলেও হ'ব। আৰু প্ৰচিড বাটনটো টিপিব লাগিব। প্ৰচিড বাটনটো টিপাৰ লগে লগে আমি এটা দেখিম, তলত দেখুৱাৰ দৰে আই ৱান্ট টু ক্ৰিয়েট নিউ এনেকুৱাকৈ এটা অপশ্যন ওলাব আৰু সেই অপশ্যনটোত চুই দিব লাগিব। সেই অপশ্যনটোত চুই দিয়াৰ পিছত আমি ছাবমিট অপশ্যনটো ক্লিক কৰিম। তো এনেকুৱা প্ৰচেছ কৰাৰ পাছত আমাৰ যিটো প্ৰক্ৰিয়া মিউচুৱেল ট্ৰান্সফাৰৰ কাৰণে যিটো এপ্লাই, এই এপ্লাইটো সম্পূৰ্ণ হয়। এতিয়া অন্য যিকোনো মিউচুৱেল ট্ৰান্সফাৰ বিচৰা কেণ্ডিডেটে বা শিক্ষকে এইজন শিক্ষকক বিচাৰি পাব, লিষ্টত তেওঁৰ নামটো ওলাব। আৰু যেতিয়া আমাৰ অলৰেডি কোনোবা চিনাকি থাকে পাৰ্টনাৰ, তেতিয়া আমি আদাৰ এপ্লিকেণ্ট ছিকিং মিউচুৱেল ট্ৰান্সফাৰ এই অপশ্যনটোত ক্লিক কৰিলে মানে তেওঁৰ তথ্যখিনি ভৰাব লাগিব। আধাৰ নাম্বাৰ, এমপ্লয়ী আইডি, পান কাৰ্ডৰ এই নাম্বাৰকেইটা ভৰাই পিনে প্ৰচিড কৰিব লাগিব। প্ৰচিড কৰিলে মানে তেওঁ যদিহে এপ্লাই কৰা আছে তেনেহ'লে তলত দিয়াৰ দৰে টিচাৰ প্ৰফাইল ডিটেইলছ এনেকৈ দেখা পাব। তেওঁৰ এমপ্লয়ী কোড, আধাৰ নাম্বাৰ, পান নাম্বাৰ, টিচাৰ নেম এই সকলোবিলাক দেখা পাব। আৰু তেওঁৰ লগত যদি সঁচাকৈ আমি মিউচুৱেল কৰিব খুজিছোঁ তেনেহ'লে আমি তলৰ ফালে চুকত থকা চিলেক্ট এণ্ড প্ৰচিড অপশ্যনটোত চিলেক্ট কৰিব লাগিব। তেতিয়া তেওঁৰ সৈতে মিউচুৱেল ট্ৰান্সফাৰ যিটো এপ্লিকেশ্যন, এই এপ্লিকেশ্যনটো কমপ্লিট হ'ব। তাৰপাছত আৰু এটা কথা আমি মন কৰিব লাগিব যে মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট, সেই অপশ্যনটোৰ তলত 3টা অপশ্যন আছে, ক্ৰিয়েট নিউ, ৰিকুৱেষ্টেড বাই আদাৰ্ছ আৰু ৰিকুৱেষ্টেড টু বাই মি। ক্ৰিয়েট নিউটো আমি চালোঁ। এতিয়া ৰিকুৱেষ্টেড বাই আদাৰ্ছ এই অপশ্যনটো যেতিয়া আমি ক্লিক কৰোঁ তেতিয়া আমি দেখা পাম ৰিকুৱেষ্টেড বাই আদাৰ্ছ এই অপশ্যনটোত ক্লিক কৰিলে এনেকুৱা এখন লিষ্ট ওলাব। যিসকলে আমি বিচৰা জিলাখনলৈ আহিব খোজে তেওঁলোকৰ নামবিলাক ইয়াত এই লিষ্টখনত ওলাব। আৰু এই লিষ্টখনত চিলেক্ট কৰি আমি কাষত থকা চিলেক্ট এণ্ড প্ৰচিড অপশ্যনটোত চিলেক্ট কৰিব পাৰোঁ যিজনৰ লগত আমি কৰিব খোজোঁ। আৰু তাৰ পৰাই আনজনেও ঠিক তেনেকৈ লিষ্ট এখন পাব আৰু সেই লিষ্টখনৰ মতে তেওঁ চিলেক্ট আৰু প্ৰচিড কৰিব। তাৰপিছত এনেদৰে কৰাৰ পাছত আমি আৰু এটা অপশ্যন দেখা পাওঁ, সেইটো হৈছে ৰিকুৱেষ্টেড বাই মি। ৰিকুৱেষ্টেড বাই মি যিটো অপশ্যন আছিলে আগৰ লিষ্টখনত ওলাইছিলে, এই ওপৰৰ চুকৰ যিটো ক্ৰিয়েট নিউৰ পিছত ৰিকুৱেষ্টেড বাই আদাৰ্ছ সেইটো আমি চালোঁ। এতিয়া ৰিকুৱেষ্টেড বাই মি অপশ্যনটো আমি যেতিয়া
ক্লিক কৰিম তেতিয়া এনেকুৱা এখন চাৰ্ট ওলাব, এনেকুৱা এটা পেজ খোল খাব, ৰিকুৱেষ্টেড বাই মি। ইয়াত আমি কোনখন ডিষ্ট্ৰিক্টলৈ বিচাৰিছোঁ যাবলৈ সেই ডিষ্ট্ৰিক্টখনৰ ডিটেইলছ ওলাব। আৰু তাত এটা আছে আপোনালোকে চাব পাৰে ক' এপ্লিকেঞ্চত আপোনাৰ লগত যিজনে কোনোবাই যদি ৰিকুৱেষ্ট পঠায় তেনেহ'লে তেওঁলোকৰ নামবিলাক ইয়াত প্ৰকাশ পাব। তো এই ধৰণে আমি আগবাঢ়িব পাৰোঁ। আগবঢ়াৰ পিছত যেতিয়া আমি চিলেক্ট এণ্ড প্ৰচিড কৰিম, ইটো ছাইডেও আনটো পক্ষেও যেতিয়া চিলেক্ট আৰু প্ৰচিড কৰিব তেতিয়া আমাৰ দুইজনেৰে মিউচুৱেল এপ্লিকেশ্যন সম্পূৰ্ণ হ'ব। আৰু তেতিয়া এই যে বাওঁহাতে চুকত যিটো মিউচুৱেল ট্ৰান্সফাৰ অপশ্যন আছিলে সেইটো আঁতৰি যাব, তাৰ ঠাইত অকল ট্ৰান্সফাৰ ষ্টেটাছ বুলি অপশ্যন এটা আহিব। আৰু ট্ৰান্সফাৰ ষ্টেটাছ বুলি আহি পিনে আমি সেই অপশ্যনটো যদি ক্লিক কৰোঁ তেনেহ'লে এপ্লিকেশ্যন নাম্বাৰ এটা আহিব আৰু ছাবমিট কোন তাৰিখে হৈছে এই তথ্যটো প্ৰকাশ পাব। আৰু ষ্টেটাছটো পেণ্ডিং হৈ আছে নে এপ্ৰুভ হৈছে এই কথাটো থাকিব। তো ইয়াৰ পাছত আমি কিছু সময় ৰ'ব লাগিব, এইটো স্ক্ৰুটনি হ'ব। স্ক্ৰুটনি হোৱাৰ পিছত নিশ্চয় এই ষ্টেটাছটো যদি সকলো তথ্য ঠিকে থাকে তেনেহ'লে এপ্ৰুভ হ'ব আৰু সেইমতে ট্ৰান্সফাৰ প্ৰক্ৰিয়াটো কমপ্লিট হ'ব। গতিকেলৈ শিক্ষাগুৰুসকল ইয়াৰ দ্বাৰা নিশ্চয় আপোনালোক উপকৃত হ'ব বুলি ভাবিছোঁ। তেনেহ'লে আজিলৈ ইয়াতে সামৰিছোঁ। আৰু যদি কিবা প্ৰশ্ন থাকে তেনেহ'লে কমেণ্ট বক্সত গৈ পিনে কমেণ্ট কৰিব পাৰে।